আৰুবতী এজু খন্তে বিৰতিৰ পাছত এই মুহূৰ্তৰ খবৰ যে কমলপুৰৰ দলমাৰ 31 নং ৰাষ্ট্ৰ ঘাইপথত দপদপাই জ্বলি উঠিল বাহন বাটৰ কাষত ৰখাই থোৱা বাহনখন জ্বলি উঠা আতংকিত হৈ পৰিল অঞ্চলবাসী জুই জ্বলি উঠাৰ সময়তে বাহনখনত নাছিল কোনো আৰোহী আনহাতে জ্বলি উঠা বাহনখনত খেৰ উদ্ধাৰ হোৱালৈ চাই বাহনখন গৰু চুৰৰ বুলি সন্দেহ প্ৰকাশ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে বাহনখনৰ নম্বৰ হৈছে ML1 OC0061 ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত চলাইছে পুনৰ কৈছো কমলপুৰৰ দলমাৰ 31 নং ৰাষ্ট্ৰ ঘাইপথত দপদপাই জ্বলি উঠিল বাহন বাটৰ কাষত ৰখাই থোৱা বাহনখন জ্বলি উঠাত আতংকিত হৈ পৰিল অঞ্চলবাসী জুই জ্বলি উঠাৰ সময়ত বাহনখনত নাছিল কোনো আৰোহী আনহাতে জ্বলি উঠা বাহনখনত খেৰ উদ্ধাৰ হোৱালৈ চাই বাহনখন গৰু চুৰৰ বুলি সন্দেহ প্ৰকাশ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে বাহনখনৰ নম্বৰ হৈছে ML1 OC0061 ঘটনা সন্দৰ্ভত আৰক্ষীয়ে তদন্ত চলাইছে ফায়ার ব্রিগেড আহি গেল তারপর জুই নুমাই দেখো যে গাড়িখনের ভিতর কিছু পুড়ি থাকা খেৰ আছে খেৰবিলাক চাই অনুমান করব পারি যে এই গাড়িখন হয়তো কোনো দুষ্কৃতি গাড়িয়ে গরু চুর সংলগ্ন গাড়ি হব পারে সেইটোৱে আমার সন্দেহ হয়েছে আর তার উপর আমি তদন্ত করে আছো গাড়িখন বর্তমান রাষ্ট্রীয় ঘাইপথের উপরতে আছে মার্ঘেৰিটাত আৰক্ষীৰ এনকাউণ্টাৰ হত্যাকাৰীলৈ গুলীচালনা লিডু আৰক্ষীৰ গুলীত আহত হৈছে হত্যাকাৰী বিক্ৰম দাস স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিয়াৰ সময়তে পলায়নৰ চেষ্টা কৰিছিল বিক্ৰমে হত্যা কৰিছিল ভাগিনীয়েক ৰাহুল দাসক ৰাহুলক হত্যা কৰি পেলাই থৈ গৈছিল জংঘলত 10 বছৰে ৰাহুলক হত্যা কৰাৰ অভিযোগত গ্ৰেপ্তাৰ হৈছিল বিক্ৰম আৰক্ষীৰ জিম্মাত বিক্ৰমে স্বীকাৰ কৰিছে হত্যাৰ কথা সম্প্ৰতি AMCHত ভৰ্তি হৈ আছে আহত বিক্ৰম দাস আৰক্ষী বেহুৰ পৰা পলায়নৰ চেষ্টা কৰিছিল বিক্ৰমে স্বাস্থ্য পৰীক্ষাৰ বাবে নিয়াৰ সময়ত পলায়নৰ চেষ্টা চলাইছিল বাওঁভৰিত গুলী লাগি আহত হৈছে হত্যাকাৰী বিক্ৰম দাস আৰু পুনৰবাৰ জনাইছো এই মুহূৰ্তত যে বিক্ৰমে ভাগিনীয়েক ৰাহুলক হত্যা কৰিছিল 10 বছৰে ৰাহুলক হত্যা কৰিছিল তাৰ পিছতে আৰক্ষী জালত পৰিছিল আৰক্ষীৰ আগত হত্যাৰ কথাও স্বীকাৰ কৰিছিল কিন্তু আৰক্ষীৰ জালৰ পৰা পলাবলৈ চেষ্টা কৰোঁতে আৰক্ষীয়ে এনকাউণ্টাৰ কৰে বৰ্তমান ভৰিত গুলী লাগিছে বিক্ৰম দাসৰ আৰু সম্প্ৰতি MCHত ভৰ্তি হৈ আছে হত্যাকাৰী বিক্ৰম দাস সাসপেক্ট যিজন বিক্ৰম দাস নামৰ মানুহজন ধৰা হৈছিলে তেওঁ হৈছে যিজন নাবালক ল'ৰা ঢুকালে তেওঁৰ সম্পৰ্কীয় মানে পেহাক হয় সেইমতে তেওঁক ধৰাৰ পিছত জেৰা কৰা হৈছিলে জেৰা কৰাৰ সময়ত তেওঁ স্বীকাৰ কৰিলে যে তেওঁ হত্যা কৰা বুলি সেই মানুহজনক কৰায়ত্ব কৰাৰ পিছত তেওঁক যেতিয়া মেডিকেল কৰিব অনা হৈছিলে আজি আবেলি সময়ত তেওঁ পুলিচক আঘাত আনি তেওঁক ওলাব চেষ্টা কৰিছিলে সেই সময়ত তেওঁ ৰখাবলৈ তেওঁ এটা কণ্ট্ৰল এটা ফায়াৰিং কৰাইছিলে যাতে তেওঁ আঘাতপ্ৰাপ্ত হৈছে বেছি হোৱা নাই মৰিয়নীত হাতী মানুহৰ